हेलो फ्रेंड्स मोर चेनेल स्वागत जनाइছোঁ মই আজি 32 সাইজৰ বাবে কটৰি ব্লাউজৰ কাটিং একেবাৰে সহজতে কৰি দেখাম ভিডিওটো শেষলৈকে চাই থাকিব এইটো লাইনিংৰ কাপোৰ আৰু এইটো মেইন কাপোৰ প্ৰথমতে লাইনিংৰ ওপৰত কাটিং কৰিম ডাইৰেক্ট কাপোৰৰ পৰা ভিডিওটো চোৱাৰ পিছত আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং কৰিব পৰা হৈ যাব প্ৰথমতে মই ডাবল ফল্ড কৰি ললো লৈ চিনডাল টানি সমান কৰি ললো এতিয়া ব্লাউজটো যিমান লেন্থ লাগে তাৰ অনুযায়ী প্লাস কৰি ল'ব মই 15 ইঞ্চৰ মাৰ্কিং কৰিছোঁ 14 ইঞ্চৰ ৰেডি হ'ব এই ফলপা ডিপ নেকৰ ৰেকৰ্ডিংৰ শোল্ডাৰ লম 5 ইঞ্চ 32 সাইজৰ বাবে এনেকৈ দুঠাইত দি সমান কৰি লম এতিয়া আৰম্ভ লম 5.5 ইঞ্চ ইফালপা 32 সাইজৰ চাৰি ভাগৰ এভাগ লম 8 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে লম বেষ্ট 28 হয় তাৰ চাৰি ভাগৰ এভাগ 7 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে এনেকৈ মিলাই দিলোঁ ইফালে 1.5 ইঞ্চ আৰ্ম হোল চেপ দিম এনেকৈ এইফালৰ পৰা নেক উইথ ৰাখিম 2 ইঞ্চ আৰু এইটো ডিপ নেকত বনাম নেক লেন্থ ৰাখিছোঁ 9 ইঞ্চ আপুনি কম বেছি কৰিব পাৰে তলফালে 2.5 ইঞ্চ ৰাখিছোঁ বহলটো এতিয়া এনেকৈ বক্স বনাই দিলোঁ ওপৰৰ পৰা এনেকৈ 2 ইঞ্চৰ চেপ দিলোঁ 2 ইঞ্চ সিধা কৰি ৰাখিম তাৰপিছত এইখিনি বাকীখিনি চেপ দি দিম এনেকৈ মটকা ডিজাইনত তাৰপিছত এইফালে অকণমান ডাউন কৰি দিম এতিয়া এইফালৰ পৰা ডাৰ্টৰ বাবে 4.5 ইঞ্চ লৈছোঁ লেন্থ ৰাখিম 4 ইঞ্চ দুইফালে হাফ ইঞ্চ এনেকৈ মিলাই দিলোঁ এতিয়া বেক পাৰ্টৰ কাটিং কৰি লম বেক পাৰ্টৰ কাটিং কৰি ললোঁ এফালে ফিটিং লাইনত সৰুকৈ কাট এটা লগাম তাৰপিছত ফ্ৰণ্ট পাৰ্টৰ কাটিং কৰি সমান কৰি ল'ম কাপোৰটো এফালে চিনডাল টানি সমান কৰি ল'ম এইটো কটৰি কাটত বনাম সেইকাৰণে 1 ইঞ্চ এক্সট্ৰা লৈছোঁ ফ্ৰণ্ট পাৰ্টত ইফালে হুক আৰু কাচপটিৰ বাবে লৈছোঁ হাফ ইঞ্চ এক্সট্ৰা তাৰপিছত বেক পাৰ্টটো এই দুডাল চিনৰ ওপৰত এনেকৈ বহাই দিম বাকী যিটো ছাইড হয় ছাইডটো চেম টু চেম ড্ৰ কৰি ল'ম এতিয়া বেক পাৰ্টটো উঠাই দিম দি চিনকেইডাল ভালদৰে টানি ল'ম আৰ্ম হোলৰ চিনকেইডালো টানি ল'ম এইফালে হাফ ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট আৰ্ম হোলৰ চেপ দিম মানে এইটো চিপ কৰ্নাৰৰ ফালৰ পৰা জুখিলে 1 ইঞ্চৰ হয় আৰু এইফালে ফ্ৰণ্ট নেকটোৰ লেন্থ ৰাখিছোঁ 6.5 ইঞ্চ এইফালে 2.5 ইঞ্চ লৈছোঁ এতিয়া এনেকৈ মই ৰাউণ্ড শ্বেপ দিলোঁ আপুনি যিকোনো শ্বেপ দিব পাৰে এতিয়া ওপৰৰ ফালৰ পৰা জুখিলে 12 ইঞ্চ হয় আৰু এইফালে তলৰ ফালৰ পৰা ল'লে 4 ইঞ্চ হয় মই 4 ইঞ্চ মাৰ্কিং কৰিছোঁ তলৰ ইফালৰ পৰা আৰু ইফালৰ পৰা 3 ইঞ্চ ল'ম এনেকৈ চিধা কৰি দিলোঁ আপুনি ইচ্ছা কৰিলে শ্বেপো দিব পাৰে ইয়াত অকণমান বেকা কৰি ৰাউণ্ড শ্বেপ কৰি ইফালৰ পৰা কটৰিৰ বাবে 5.5 ইঞ্চ লৈছোঁ আৰু এই বেক আৰ্ম হোল শ্বেপৰ পৰা 2.5 ইঞ্চ লৈছোঁ এইফালৰ পৰা 5 ইঞ্চ লৈছোঁ এনেকৈ মিলাই দিম পইণ্ট কেইটা কটৰি শ্বেপ দি দিলোঁ তাৰপিছত এইটো ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'লোঁ এতিয়া প্ৰথমতে বেল্টৰ পাৰ্টটো কাটিং কৰিম এইটো বেল্টৰ পাৰ্টত 1 ইঞ্চ এক্সট্ৰা আছে সেইখিনি উলিয়াই ল'ম ইফালে জইনটো খুলি ল'ম দুটা পাৰ্ট কৰি ল'ম
তাৰপিছত এইটো কটৰী পাৰ্টটো কাটিং কৰিম। এইটো পাৰ্ট ৰেডি হৈছে আৰু এইটো পাৰ্ট এক্সট্ৰা কাপোৰ বহাই লোৱা হ'ব। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া স্লিভছৰ কাটিং কৰিম। 4 ফল্ড কৰি ৰাখিছোঁ, ওপৰৰ ফালে ফল্ডেড চাইড। প্ৰথমতে এইফালে চিংগল টানি সমান কৰি ল'ম। এতিয়া স্লিভছটো যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাছ কৰি ল'ব। মই 10 ইঞ্চৰ মাৰ্কিং কৰিছোঁ, এইটো 9 ইঞ্চত ৰেডি হ'ব। এতিয়া এইফালৰ পৰা ডাউন কৰিম 2.5 ইঞ্চ। এতিয়া এনেকৈ ৰাউণ্ডটো মেজাৰ কৰি চাম। আৰ্ম হলৰ যিটো ৰাউণ্ড এইফালে এনেকৈ লৈ ল'ম, যিমানখিনি পালোঁ বেকাকৈ। এতিয়া আকৌ ফালৰ পৰা 2 ইঞ্চ ৰাখিম চিধা কৰি, তাৰপিছত এইটো শ্বেপ দি দিম। ইফালে মাৰ্জিন 1.5 ইঞ্চ ৰাখিম। স্লিভছ ৰাউণ্ড যিমান হয় তাৰ হাফ লৈ ল'ম। 10 ইঞ্চ হয়, 10 ইঞ্চৰ হাফ লৈছোঁ 5 ইঞ্চ, 1.5 ইঞ্চ মাৰ্জিন লৈছোঁ। এনেকৈ মিলাই দিম পইণ্টকেইটা। স্লিভছটো কাটিং কৰি ল'ম। চেণ্টাৰত সৰুকৈ এটা কাট লগাম। তাৰপিছত এইফালে ফ্ৰণ্ট আৰ্মহোলৰ শ্বেপৰ বাবে 1/2 ইঞ্চ ভিতৰৰ ফালে দি দিম ফ্ৰণ্ট স্লিভছৰ শ্বেপ দিবলৈ। এতিয়া দুটা পল্লা খুলি ল'ম, লৈ ফ্ৰণ্ট স্লিভছৰ কাটিং কৰিম। এক্সট্ৰা কাটিংটো কৰি দিলোঁ। এতিয়া স্লিভছ ৰেডি হৈ গৈছে। এতিয়াতো বেক নেকটোৰ কাটিং পিছত কৰিম, যেতিয়া ষ্টিচিং কৰিম। তাৰপিছত এইটো কটৰী ডাবুল কাপোৰত লৈ বহাই ল'ম দুটা কটৰীৰ বাবে। এইটো সৰু কটৰীটো বহাই নল'লে এইটো কাপোৰত জইন কৰিব নোৱাৰি, সৰু হৈ যাব। সেইকাৰণে এইটো প্ৰথমতে বহাই ল'ব লাগিব। প্ৰথমতে চেম টু চেম ড্ৰ কৰি ল'লোঁ সৰু কটৰীটো। তাৰপিছত এইফালৰ পৰা 1 ইঞ্চ এক্সট্ৰা ল'ম। এইফালৰ পৰা 1 ইঞ্চ এক্সট্ৰা ল'ম। এইফালৰ পৰাও 1/2 ইঞ্চ ল'ম এক্সট্ৰা। এনেকৈ মিলাই দিলোঁ। এইফালে চিধা কৰিলোঁ, ওপৰৰ ফালে অলপো নবহাওঁ কাৰণ প্ৰথমতে বহাই লৈছিলোঁ হুক আৰু কাজপটিৰ বাবে। এতিয়া এইফালে তলৰ ৰাউণ্ডটোত যিমান হ'ল এনেকৈ মেজাৰ কৰি চাম, 6.5 লৈ ল'ম। আৰু ইয়াৰ পৰা তলৰ ফালে 1.5 ইঞ্চ এক্সট্ৰা ল'ম। এতিয়া এনেকৈ মিলাই দিম। ইফালৰ পৰা এনেকৈ মিলাম, ইফালৰ পৰাও এনেকৈ মিলাম। এতিয়া কাটিং কৰি ল'ম। ইয়াৰ পিছত এইখিনি পাৰ্ট ৰাখি মেইন কাপোৰটোৰ ওপৰত অলপ এক্সট্ৰাকৈ ৰাখি কাটিং কৰি ল'ম গোটেইখিনি পাৰ্ট। এতিয়া ডাউটৰ বাবে ইফালৰ পৰা 4 ইঞ্চ লৈছোঁ, তলৰ পৰা তলৰ ফালে দুইটা চাইডে 1.5 ইঞ্চকৈ ল'ম। এনেকৈ 1.5 ইঞ্চ এনেকৈ চিধা কৰি দিলোঁ। তেনেকৈ দুইটা পাৰ্টৰ ডাউট লগাই ল'ম, দুইটা কটৰী পাৰ্টৰ। ইয়াৰ পিছত মই গোটেইখিনি কাপোৰ ৰাখি মেইন কাপোৰৰ ওপৰত কাটিং কৰি ল'ম। গোটেইখিনি তেনেকৈ কাটিং কৰি ল'লোঁ। এইটো হ'ল বেক পাৰ্টটো হয়, এইটো বেক পাৰ্ট অলপ বেছিকৈ ৰাখি কাটিং কৰি ল'লোঁ। তাৰপিছত এইটো কটৰী ছাইডৰ পাৰ্ট, লাইনিঙৰ কাপোৰ। তাৰপিছত এইটো বেল্টৰ পাৰ্ট, এইটো কটৰীৰ পাৰ্ট আৰু এইটো হ'ল স্লিভছৰ পাৰ্ট। ইয়াৰ লগে লগে ব্লাউজটোৰ কাটিং কমপ্লিট হৈ গ'ল। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।